আজি বড়ো জনগোষ্ঠীৰ পিতৃপুৰুষ উপেন্দ্ৰনাথ ব্ৰহ্মদেৱৰ জন্মদিবস। সেই উপলক্ষে পবিত্ৰ সোঁৱৰণত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অসম চৰকাৰৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক উত্তৰণৰ উদ্দেশ্যে ছাত্ৰ দিৱস 2023 পালন কৰা হয়। এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। লগতে এই অনুষ্ঠানত উপস্থিত থাকে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো, বিত্তমন্ত্ৰী অজন্তা নেওগ, শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ উপৰিও কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। মুখ্যমন্ত্ৰীগৰাকীয়ে পোনপ্ৰথমে মহানায়কগৰাকীৰ জন্ম জয়ন্তীত পিতৃপুৰুষ বড়োফাক শ্ৰদ্ধাঞ্জলি জনায় আৰু কয় যে ছাত্ৰ দিৱসৰ সৈতে সংগতি ৰাখি শিক্ষাৰ্থীসকলৰ কল্যাণৰ বাবে কেইবাখনো কল্যাণমূলক আঁচনি গ্ৰহণ কৰাৰ কথা। বিশ্বৰ সৰ্ববৃহৎ ইকনমি হোৱাৰ বাবে আমি এক নতুন সপোন দেখিছোঁ। মই বিচাৰোঁ অসমৰ যুৱ শক্তিয়ে, ছাত্ৰ শক্তিয়ে আমাৰ গৌৰৱময় অতীতক শক্তি হিচাপে গণ্য কৰি এখন ভৱিষ্যতৰ সোণোৱালী অসম নিৰ্মাণৰ বাবে নিজকে আকৌ এবাৰ উৎসৰ্গা কৰক। প্ৰয়োজন আছিল আন্দোলনৰ। যেতিয়া চৰকাৰ নীৰৱ হৈ থাকে, চৰকাৰ নিৰ্বিকাৰ হৈ থাকে আৰু কোনোবা জাতিৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰক যদি চৰকাৰে পুলিচৰ গুলী আৰু বন্দুকেৰে দমন কৰিব খোজে। স্নাতকোত্তৰ পৰ্যায়ত পঢ়ি থকা ছাত্ৰ ছাত্ৰীক 10,000 টকাৰ আৰ্থিক সাহাৰ্য দিব বুলি ঘোষণা কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মহাবিদ্যালয়ৰ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীসকলক কিতাপ ক্ৰয়ৰ বাবে 1,450 টকা, হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীক 7,000 টকাৰ আৰ্থিক অনুদান আগবঢ়াব বুলিও ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ উপৰি বিভিন্ন বিষয়ৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিজৰ জীৱনকালত এটা হ'লেও জনজাতীয় ভাষা, বিশেষকৈ ছাত্ৰ ছাত্ৰী সমাজত এটা হ'লেও জনজাতীয় ভাষা শিকাৰ বাবে মই আহ্বান জনাইছোঁ। ছাত্ৰ দিৱসৰ লগত সংগতি ৰাখি আজি আমি কেইবাটাও আঁচনিৰ ৰূপায়ণৰ কাম আৰম্ভ কৰিছোঁ। তাৰ প্ৰথমটো আছিলে প্ৰায় 3,00,000 ছাত্ৰ ছাত্ৰী, ডিগ্ৰী আৰু হায়াৰ ছেকেণ্ডেৰী পঢ়া ছাত্ৰ ছাত্ৰীয়ে কিতাপ কিনিবৰ কাৰণে 1,000 টকা তেওঁলোকে লাভ কৰিব, তেওঁলোকৰ বেংক একাউণ্টলৈকে টকাটো যাবগৈ। যিসকলে হোষ্টেলত থাকে তেওঁলোকৰ মেছ ডিউজৰ বাবে 7,000 টকাকৈ চৰকাৰে আগবঢ়াই দিছে, সেই পুঁজিও তেওঁলোকে লাভ কৰিব। যোৱা নিৰ্বাচনত মই প্ৰতিশ্ৰুতি দিয়া অনুসৰি স্নাতকোত্তৰ মহলাৰ ছাত্ৰীসকলে ঘৰৰ পৰা কলেজলৈ অহা যোৱা কৰাৰ বাবে মাহত 1,000, দুমাহ কলেজ ইউনিভাৰ্চিটি বন্ধ থাকে, 10 মাহৰ বাবে 10,000 টকাও আজি আমি আগুৱাই দিছোঁ। বাল্য বিবাহৰ বিৰুদ্ধে আমি কৰা কাম কাজক আৰু এখোপ আগুৱাই গৈ অসমৰ সংখ্যালঘু সমাজৰ ছাত্ৰীসকলৰ বাবেও আজি আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা পাই থকা স্কলাৰশ্বিপৰ উপৰিও ৰাজ্য চৰকাৰৰ হৈ 26,000 ছাত্ৰীক আজি আমি স্কলাৰশ্বিপ মুকলি কৰি দিছোঁ। মই ভাবোঁ প্ৰায় 5,00,000 ছাত্ৰ ছাত্ৰী আজিৰ আমাৰ এই অনুষ্ঠানৰ পৰা উপকৃত হ'ব। বিটিআৰ কৰ্তৃপক্ষই উপেন্দ্ৰনাথ ব্ৰহ্মৰ স্মৃতিত আৰম্ভ কৰা ছুপাৰ 60 কলেজ আৰু লাইভলিহুড মিছনো আজি আমি বিটিআৰবাসী ৰাইজৰ বাবে এই অনুষ্ঠানৰ পৰাই অৰ্পণ কৰিছোঁ। ইলেক্ট্ৰিচিটি আৰু যি বিজ্ঞানৰ যি ছাৰ পাঠ্যপুথি, সেয়া ইংৰাজী ভাষাত আহাৰ কৰি দিলে।